বনৰিয়া হৰিণ পুহি বিতৰ্কত উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱলাল গাৰ্লোছা। গাৰ্লোছাৰ এই কাণ্ডৰ বিৰুদ্ধে সৰব হৈছে জয়বস নুইছা নামৰ ব্যক্তিজন। জয়বস নুইছাই এই সমগ্ৰ ঘটনা অৱগত কৰি মেনকা গান্ধীলৈ প্ৰেৰণ কৰিলে পত্ৰ। লগতে পত্ৰ প্ৰেৰণ কৰিলে এনিমেল ৱেলফেয়াৰ বোৰ্ড অফ ইণ্ডিয়া, পিপল ফৰ দ্য এথিকেল ট্ৰিটমেণ্ট অফ এনিমেলছ আৰু ৱৰ্ল্ড ৱাইল্ডলাইফ ফাণ্ডলৈ। উল্লেখ যে কিছুদিন পূৰ্বে ছচিয়েল মিডিয়াত ভাইৰেল হৈছিল এটা হৰিণৰ সৈতে দেৱলাল গাৰ্লোছাৰ কেইখনমান ফটো। গাৰ্লোছাই ছচিয়েল মিডিয়াত এটা বনৰীয়া হৰিণা পোৱালীক ঘৰতে গাখীৰ খুৰোৱাৰ ফটো আৰু হৰিণা পোৱালীৰে খেলা এটা ভিডিঅ' প্ৰকাশ কৰাৰ পিছতেই এই বিতৰ্কৰ সূচনা হৈছিল। প্ৰকৃতিপ্ৰেমীসকলে উভতি ধৰিছিল দেৱলাল গাৰ্লোছাক। বন্যপ্ৰাণী সুৰক্ষা আইন উলংঘাৰ অভিযোগ দেৱলাল গাৰ্লোছাৰ বিৰুদ্ধে। উল্লেখযোগ্য যে বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ মতে কোনো লোকে বনৰীয়া জীৱ জন্তু নিজৰ কব্জাত ৰাখিব নোৱাৰে বা পুহিব নোৱাৰে। এই বিষয়ত বন্যপ্ৰাণী সুৰক্ষা আইন 1972ত আছে কঠোৰ বিধান। তেনেক্ষেত্ৰত কেনেকৈ ব্যতিক্ৰম হ'ব উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তথা CEM দেৱলাল গাৰ্লোছা? এতিয়া প্ৰশ্ন হয়, বন সুৰক্ষা আইন উলংঘা কৰি বাৰে বাৰে ছচিয়েল মিডিয়াত হৰিণটোৰ সৈতে ফটো আপলোড কৰা গাৰ্লোছাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব বন বিভাগে? নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। বনৰীয়া হৰিণ পুহি বিতৰ্কত উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱলাল গাৰ্লোছা। গাৰ্লোছাৰ এই কাণ্ডৰ বিৰুদ্ধে সৰব হৈছে জয়বস নুইছা নামৰ ব্যক্তিজন। জয়বস নুইছাই এই সমগ্ৰ ঘটনা অৱগত কৰি মেনকা গান্ধীলৈ প্ৰেৰণ কৰিলে পত্ৰ। লগতে পত্ৰ প্ৰেৰণ কৰিলে এনিমেল ৱেলফেয়াৰ বোৰ্ড অফ ইণ্ডিয়া, পিপল ফৰ দ্য এথিকেল ট্ৰিটমেণ্ট অফ এনিমেলছ আৰু ৱৰ্ল্ড ৱাইল্ডলাইফ ফাণ্ডলৈ। উল্লেখ যে কিছুদিন পূৰ্বে ছচিয়েল মিডিয়াত ভাইৰেল হৈছিল এটা হৰিণৰ সৈতে দেৱলাল গাৰ্লোছাৰ কেইখনমান ফটো। গাৰ্লোছাই ছচিয়েল মিডিয়াত এটা বনৰীয়া হৰিণা পোৱালীক ঘৰতে গাখীৰ খুৰোৱাৰ ফটো আৰু হৰিণা পোৱালীৰে খেলা এটা ভিডিঅ' প্ৰকাশ কৰাৰ পিছতেই এই বিতৰ্কৰ সূচনা হৈছিল। প্ৰকৃতিপ্ৰেমীসকলে উভতি ধৰিছিল দেৱলাল গাৰ্লোছাক। বন্যপ্ৰাণী সুৰক্ষা আইন উলংঘাৰ অভিযোগ দেৱলাল গাৰ্লোছাৰ বিৰুদ্ধে। উল্লেখযোগ্য যে বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ মতে কোনো লোকে বনৰীয়া জীৱ জন্তু নিজৰ কব্জাত ৰাখিব নোৱাৰে বা পুহিব নোৱাৰে। এই বিষয়ত বন্যপ্ৰাণী সুৰক্ষা আইন 1972ত আছে কঠোৰ বিধান। তেনেক্ষেত্ৰত কেনেকৈ ব্যতিক্ৰম হ'ব উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তথা CEM দেৱলাল গাৰ্লোছা? এতিয়া প্ৰশ্ন হয়, বন সুৰক্ষা আইন উলংঘা কৰি বাৰে বাৰে ছচিয়েল মিডিয়াত হৰিণটোৰ সৈতে ফটো আপলোড কৰা গাৰ্লোছাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব বন বিভাগে? নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।